Friends, Assalamualaikum. Good morning. Aji apna kor karna eta good news ase. Apna ke iti mande goye paise je World Vishwa Cup FIFA football khel iti mande arambo hoye gaye se. Ekhon football khel amar karna eta gorobor bikhay. Ekhon football khel evile 48 ta dekhot onushtito hobo. Jobar 32 ta dekhot onushtito hoyechil. Gotai prithibir para ei 48 ta dekh select kori FIFA World Cup এইখন খেল অনুষ্ঠিত হ'ব তো আৰু এইখন খেল আপোনালোকে চাবলৈ এটা এপ আছে জিও সিনেমা এপ এটো এপ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে তাৰ হয়ত আপোনালোকে ডিটেইলছ সকলোবোৰ ডিটেইলছ এই এপৰ জৰিয়তে আপোনালোকে পাব আৰু লাইভ এই ফুটবল খেল আপোনালোকে দেখিবলৈ পাব আপোনালোকে সকলোৱে জিও সিন চাগে ব্যৱহাৰ কৰি আছে স্পেশালি ফৰ জিও ইউজাৰ সকলৰ কাৰণে এখন এপ বহুত সুবিধা হ'ব বহুত কম এমবিৰ ভিতৰত ডাউনলোড কৰিব পাৰিব আৰু কোনো ধৰণৰ অসুবিধা নহ'বই ভালকৈ এই এপৰ সহায়ত আপোনালোকে এনেকুৱা বিশ্ব ৱৰ্ল্ড ৰেকৰ্ড ফুটবল খেল আপোনালোকে চাব পাৰিব তো এইখিনি ক'বলগীয়া আছিল আৰু এটা ইম্পৰ্টেণ্ট কথা আমাৰ এই খেলখন যে আছে আগতে বিভিন্ন ধৰণৰ চেলিব্ৰিটি নায়ক নায়িকা গায়ক ছিংগাৰ এনেকুৱাসকলক লৈ এইখন খেল উদ্বোধন কৰিছিল কিন্তু এইবেলি কাটাৰত অনুষ্ঠিত হ'ব এখন খেল কিন্তু কাটাৰত এখন ইমান ভাল তেওঁলোকে ডিচিশ্যন লৈছে যে ইছলামিকভাৱে কেনেকৈ এখন খেল উদ্বোধন কৰা যায় সেইকাৰণে বিশ্ববিখ্যাত ডক্টৰ জাকিৰ নায়ক ইছলাম প্ৰচাৰ তেওঁক লৈ এখন খেল উদ্বোধন কৰিছে আপোনালোকে ইতিমধ্যে দেখিবলৈ পাইছে তো এইটো শুনি বহুত ভাল লাগিল আগন্তুক দিনত যাতে এনেকুৱা আৰু অংশগ্ৰহণ তেওঁ কৰিব পাৰে এনেকুৱা অনুষ্ঠানত প্ৰগ্ৰামত আশা ৰাখিছোঁ আৰু আপোনালোকে ডক্টৰ জাকিৰ নায়ক তাত খেলটো উদ্বোধন কৰাৰ বাবে কেনেকুৱা সন্তুষ্ট হৈছে কেনেকুৱা ভাল লাগিছে অৱশ্যে কমেণ্টত ক'ব তাতে আগতে গান গাই ৰাষ্ট্ৰীয় সংগীত এনেকুৱা দি খেলখন উদ্বোধন কৰিছিল কিন্তু এইবুলি পুৰাণ তেলত ভগৱান বা আল্লাৰ এনেকুৱা এখন বাণী যিখন বাণী শুনিলে মানুহৰ মন অন্তৰ চুই যায় এনেখন বাণীৰে এখন খেল উদ্বোধন কৰিছে তো বহুত বহুত অভিনন্দন থাকিল বহুত শুভেচ্ছা থাকিল যাতে ভালকৈ খেলুৱৈসকলে খেলি এই গ'ল্ড কাপখন অৰ্জন কৰিব পাৰে আৰু মই আপোনালোকক কওঁ যে আপোনালোকে জিঅ' চিনেমা এপটো যে আছে এইটো ডাউনলোড কৰি আপোনালোকে এতিয়াই খেলখন চাব পাৰে থেংক ইউ আৰু মই হাৰুণ আকছাম আহমেদ জেল আৰু মোৰ চেনেলত যদি আপোনালোকে ভিডিঅ' চাই যদি ভাল লাগে তেনেহ'লে চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব এণ্ড লাইক এণ্ড কমেণ্ট কৰিব এইখিনি জয় অসম আছালামু আলাইকুম